অসমৰ শিক্ষাৰ্থীসকলে বহু কষ্টেৰে DL.Ed B.Ed পাছ কৰি টেট পৰীক্ষাত উত্তীৰ্ণ হৈ ইয়াৰ পিছত এখন জব পায়। কিন্তু আজিৰ এইখন নিউজত আপোনালোকে দেখিব পাব যে কি হৈ আছে, যে সিহঁতৰ কষ্টখিনি চৰকাৰে বুজি পাবনে বা শিক্ষা বিভাগে এইটো মন দিবনে। ইয়াতে আমাৰ দৈনিক জনমভূমি নিউজ পেপাৰত দিছে এখন আৰ্টিকেল, হোৱা বি এড আৰু DL.Ed ডিগ্ৰীৰ পাছত নতুন চাঞ্চল্য, বক্ৰ পথেৰে হাইস্কুল টেট উত্তীৰ্ণৰ প্ৰমাণ পত্ৰ সংগ্ৰহৰ অভিযোগ তুলিছে। আপোনালোকে চাই আছে হাইস্কুল টেট উত্তীৰ্ণ সংস্থা শিক্ষা বিভাগৰ আয়ুক্ত সচিবলৈ এখন পত্ৰ প্ৰেৰণ কৰে আৰু নতুন নিযুক্তিপ্ৰাপ্ত একাংশ শিক্ষকৰ সমগ্ৰ তথ্য আকৌ বিচাৰ কৰি জনাৰ যিখন আইনৰ অধিকাৰ তাত আবেদন কৰা হৈছে। গুৱাহাটী ষ্টাফ ৰিপৰ্ট 18 অগষ্টৰ ইয়াতে দিয়া আছে, ৰাজ্যত হোৱা বি এড আৰু DL.Ed ডিগ্ৰীধাৰী দৌৰাত্মক পাছত শেহতীয়াকৈ টেটৰ ভুৱা প্ৰমাণ পত্ৰ সংগ্ৰহৰ অভিযোগৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে। ইয়াতে উল্লেখযোগ্য যে একাংশ যিসকলে কৰ্মৰত হৈ আছে শিক্ষক হিচাপে বা নতুন নিযুক্তিৰ আশাত একাংশ শিক্ষক নিবনুৱাই যিসকলে ভুৱা BEd বা DL.Ed ডিগ্ৰী সংগ্ৰহ কৰাৰ অভিযোগ পূৰ্বৰ পৰাই উত্থান হৈ আহিছে বুলি আমি জানিব পাৰোঁ। নিউজত জানিব পাৰোঁ বা নিউজ পেপাৰত জানিব পাৰোঁ বা ছ'চিয়েল মিডিয়াত আমি এইখিনি খবৰ পাই থাকোঁ। বিশেষকৈ ৰাজ্যৰ পৰা 1.5-2 লাখ টকাত মাত্ৰ 1.5-2 লাখ টকাত বি এড উত্তীৰ্ণ প্ৰমাণ পত্ৰ সংগ্ৰহ কৰা বহুকেইজন শিক্ষক ইতিপূৰ্বেই নিলম্বনো কৰা হৈছে। আপোনালোকে গম পায়, আপোনালোকে গম পায়েই থাকে, নিজতে চাই থাকে যে বহুকেইজন শিক্ষক নিলম্বন কৰা হৈছিল আৰু সেইবোৰৰ প্ৰমাণ পত্ৰবোৰ আছিল ভুৱা। উত্থাপিত অভিযোগ অনুসৰি পশ্চিমবংগ, নাগালেণ্ড, অন্ধ্ৰপ্ৰদেশ, অৰুণাচল আদি ৰাজ্যত স্বীকৃতিহীন যিবোৰ বি এড কলেজ আছে তাৰ পৰা ইহঁতে ভুৱা ডিগ্ৰীবোৰ সংগ্ৰহ কৰিছিল, য'ত ক্লাছৰুমত যাব নালাগে, শ্ৰেণীকোঠাত উপস্থিত নোহোৱাকৈ ইহঁতে ভুৱা ডিগ্ৰী প্ৰমাণ পত্ৰ দি দিয়ে। মাধ্যমিক শিক্ষা সঞ্চালকালয়ৰ সূত্ৰৰ পৰা জানিব পৰা গৈছে যে বহি ৰাজ্যৰ বি এড উত্তীৰ্ণৰ প্ৰমাণ পত্ৰ লোৱাসকল ডিগ্ৰী পুনৰীক্ষণ কৰিব শিক্ষা বিভাগে। তাৰ মানে বাহিৰত যিসকলে তেনেকুৱা ডিগ্ৰী সংগ্ৰহ কৰিছে সিহঁতৰ শিক্ষা বিভাগে সিহঁতৰ ডকুমেণ্টছখিনি বা ডিগ্ৰী যি ডকুমেণ্টছ আছে সেইখিনি পুনৰীক্ষণ কৰা হ'ব। ইয়াৰ মাজতেই শেহতীয়াকৈ বক্ৰপথেৰে একাংশই টেট উত্তীৰ্ণ প্ৰমাণ পত্ৰ সংগ্ৰহৰ অভিযোগো উঠিছে। মানে কি, বৃহৎ অংকৰ ধনৰ মানে পইচা দি সিহঁতে একাংশই হাইস্কুল টেট উত্তীৰ্ণৰ প্ৰমাণ পত্ৰ সংগ্ৰহ কৰাৰ অভিযোগো উঠিছে। ইমান পইচা বা ইমান ধনৰ বিনিময়ত একাংশ হাইস্কুল টেট উত্তীৰ্ণৰ প্ৰমাণ পত্ৰ সংগ্ৰহৰ অভিযোগ তুলি ইতিমধ্যে শিক্ষা বিভাগৰ আয়ুক্ত সচিবলৈ পত্ৰ প্ৰেৰণ কৰিছে হাইস্কুল টেট উত্তীৰ্ণ সংস্থাই। BTR-ত অলপতে হোৱা শিক্ষক নিযুক্তিৰ এনে একাংশ ভুৱা টেট উত্তীৰ্ণ নিযুক্তি পোৱা বুলি অভিযোগো উঠিছে। আনকি সন্দেহজনক সদ্য নিযুক্তিপ্ৰাপ্ত কেইজনমানৰ শিক্ষকৰ অৰ্হতা সকলো তথ্য বিচাৰি একাংশ মাধ্যমিক শিক্ষা সঞ্চালকালয়ত তথ্য জনাৰ অধিকাৰ আইনৰ অধীনত আবেদনো কৰা হৈছে। স্বাভাৱিকতেই এই অভিযোগে মাধ্যমিক শিক্ষা সঞ্চালকৰ বিশেষকৈ শিক্ষা বিভাগৰ চাঞ্চল্যৰ সৃষ্টি কৰিবই। উল্লেখযোগ্য যে ৰাষ্ট্ৰীয় মাধ্যমিক শিক্ষা অভিযান মানে চমুকৈ RMSৰ জৰিয়তে শিক্ষা বিভাগে হাইস্কুল টেট উত্তীৰ্ণ কৰি আহিছে। 2019-ত যেতিয়া হাইস্কুল টেট অনুষ্ঠিত হৈছিল তাত উত্তীৰ্ণ হৈছিল 12,032 জনে। তো টেট উত্তীৰ্ণ একাংশই ইতিমধ্যে নিযুক্তিও লাভ কৰিছে। শিক্ষা বিভাগে পুনৰ ছেপ্টেম্বৰত পুনৰ বৃহৎ সংখ্যক শিক্ষক পদৰ নিযুক্তি দিব বুলি আমি গমেই পাইছোঁ। নিযুক্তিৰ প্ৰাক্ষণত ভুৱা বি এড টেট উত্তীৰ্ণ প্ৰমাণ পত্ৰ এইবোৰ লৈ এটা বিভিন্ন ধৰণৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে।
পুনিধানযোগ্য যে বিগত টেট পৰীক্ষাত বহু প্ৰাৰ্থীয়ে অনলাইন আবেদনৰ সময়তো বি এডৰ অধ্যয়নৰ কৰি আছে বুলি ইয়াতে ভুৱা তথ্য দি এপ্লাই কৰিছিল। এই ক্ষেত্ৰত শিক্ষা বিভাগে পুনৰীক্ষণ নকৰাত বহু অযোগ্য প্ৰাৰ্থীয়ে টেট উত্তীৰ্ণ হোৱাৰ সুযোগ পাইছিল। তেনে একাংশ প্ৰাৰ্থীয়ে পৰৱৰ্তী সময়ত বক্ৰপথেৰে টেট উত্তীৰ্ণ প্ৰমাণ পত্ৰ সংগ্ৰহ কৰাৰ অভিযোগো উঠিছে। তেওঁ ইয়াতে হ'ল শিক্ষা বিভাগে উত্থাপিত অভিযোগৰ কিমান দূৰ গুৰুত্ব সহকাৰে লয় সেইটো আমাৰ লক্ষণীয় হ'ব।